junior. Why did you leave me alone? You didn't want to go to school. I didn't want to go to school. I didn't want to go to school. But I didn't want to go to school. I didn't want to go to school. What did you want to do? The election was not. I was going to go to school. I was going to go to school. What did you want to do? বিপক্ষ পার্টির ভোট দিবলৈ ৰণ বাহিনীয়ে এই দুৰ্নীতি কৰিছে কিন্তু ইনুকা কাম কি কি কৰিলে এ ৰাজনীতি নিয়ৰ নুবুজি নাজানি ৰাজনীতি প্ৰভাৱ কৰি মই মহাভুল কৰিলো মই তোক এতিয়া আগতে মানুহবোৰৰ পৰা হৰি নাপাওঁ অৰে যে নহবা শুনিব ধৈৰ্য ধৰিবলৈ আৰু কি বাকী আছে ঈশ্বৰ পৰাত্ত শিল্পী নাৱালিখন দাস বিনত পেলাই দি ৰাজনীতিত প্ৰৱেশ কৰি মই আজি সকলো থাকিও ক'ব নোৱাৰা কোৱাটো হৈ গ'ল তাক লৈ তুমি দুখ নকৰিবা মই তোমাৰ পত্নী হৈ ধৈৰ্য ধৰিছোঁ যেতিয়া তুমিও দাদালৈ আজি মোৰ বৰকৈ মনত পৰিছে দিয়ক দাদা ঠিকে কৈছিল শিল্পী শিল্পী হৈ থাক মানুহৰ মাজত জিলিকি থাক ৰূপম কিন্তু দাদাৰ মহান কথাষাৰ গুৰুত্ব দি মই মহাভুল কৰিলোঁ মানুহৰ জীৱনলৈ কেতিয়াবা কেতিয়াবা দুৰ্যোগ আহে মানুহৰ জীৱনলৈ দুৰ্যোগ আহে আৰু গুচি যায় কিন্তু মোৰ জীৱনলৈ অহা দুৰ্যোগটোৱে দেখোন ক্ৰমান্বয়ে খেলি ধৰিছে আমাৰ জীৱনলৈ অহা এই কাল মইও শেষ হ'ব মাথো তুমি নিজকে চম্ভালি লোৱা মোৰ পা হৈছে নিয়ৰ মহাপা দেখিছো তুমি মোকো বলিয়া কৰিহে এৰিবা ৰাজনীতি তুমিহে কৰিছানে সকলোৱে যে জিকিব সেইটোতো কথা নহয় ক'ৰবাত কিবা এটা ভুল হৈ গ'ল বুলি ধৰি লোৱা ক'ৰবাত নহয় নিয়ৰ দাদাৰ ওচৰত মোৰ ভুল হৈছে দাদাৰ আদৰ্শ দাদাৰ মহানতা সন্মান নজনাত আমাৰ ভুল হৈছে তুমি খুলি নক'লেও ময়ো আজি উপলব্ধি কৰিছো সঁচাকৈয়ে দাদা ভৱিষ্যত নিয়ন্ত্ৰাই সহজ সৰল হাজোৰা আৰু লুকাই ৰখা দাদা সেই নিকা আৰক্ষক নিষ্ঠুৰ বাক্য বানেৰে মই থকা হৰকা কৰি পেলালো মই যাম দাদাৰ ওচৰলৈ গৈ ক্ষমা খুজিম মই যাম ৰূপম পৰিতাপক নাপাই সৃষ্টিয়ে ইমান দিনে কিমান যন্ত্ৰণাত ভুগিছে সেয়া মইহে জানো আৰু মৃত্যুৰ সময়ত তাই এটুকুৰা কাগজত লিখি থৈ যোৱা সেই কাতৰ আহ্বান ৰন্দা চকুৰ পানীৰ সাজ থকা সেই কাগজ টুকুৰাত যিকেইটা হৃদয় বিদায়ক শব্দ আছিল সেই শব্দকেইটাই আজিও মোক কন্দুৱায়ৰিয়া দাদা মই সুধিছিলো লক্ষ্মণৰ কথা উপেক্ষিতা সেই উৰ্মিলাৰ কথা দাদা ঘটনাবিলাক বিখ্যাত ঘটনাৰ মাজত কিছুমান অখ্যাত কাহিনী সোমাই থাকে সেই কাহিনীৰ নায়ক কোন নায়িকা কোন তাক দৰ্শকে চিনি নাপায় দাদা আপোনাৰ কথাবিলাকৰ মাজত এজনী সৰহী গাভৰুৰ মৰ্মস্পৰ্শী জীৱন কথা সোমাই আছে দাদা কোনোবা এজন আহিছে ময়ো এতিয়া প্ৰশাসনে বিভিন্ন ধৰণৰ কৰ্মচাৰী নিয়োগ কৰিছে তই অকণমান পৰিস্থিতি বুজিলো মিষ্টাৰ ৰঞ্জিত সিং কাকতি দুৱাৰ ছাৰ পিছে কথা ইয়াত পাতিব নাই ভিতৰত ইয়াতে
হিমন্ত ফুকনৰ হত্যা বছৰটো আমাৰ হাতত মানে চি বি হাতত অৰ্পণ কৰা আছে গতিকে আপুনি মোৰ পোচাৰ কাৰণে আমাৰ হাতত আছে মিষ্টাৰ ডোৰা প্ৰশান্ত ফুকনক এই ৰঞ্জিত ছাৰ কাকতীয়ে হত্যা কৰিছে কোনোবাই হত্যা কৰিছে ইয়াৰ উচিত বিচাৰ আপোনালোকৰ সেই চি বি আইয়ে দিব পাৰিব মানে কৰিব পাৰিব এক্সকিউজ মি কাকতি আমাৰ উপায় নাই আশা কৰোঁ আপুনি আপোনাৰ প্ৰতিবাদ নকৰে আমাৰ লগত যোৱাটাই নহ'ব নবুজিলো নবুজিলো ডোৰা মংগল আপোনালোকৰ নে মোৰ সেইটো মই নাজানো কিন্তু মই জানো তাৰমানে কাকতি এই ৰঞ্জিত ছাং কাকতিৰ পদধূলি পাবৰ কাৰণে বহুতো চৰকাৰী বেচৰকাৰী অনুষ্ঠানে তেওঁলোকৰ গেটৰ সন্মুখত ভগা দৰিচা সদায় থয় মিষ্টাৰ কাকতি আপোনাৰ কিবা ক'ব লগা থাকিলে তাত ক'ব শৰীয়াত মাৰিবলগীয়া লেচা অনুৰি মই ধৰিত মাৰোঁ তেতিয়াহ'লে জানো শৰীয়া মানুহখিনিয়ে বেয়া নহ'ব ল'ৰা ছাৰ মিষ্টাৰ কাকতি আমাৰ সমনষ্ট কৰিবলৈ চেষ্টা কৰিম চৰকাৰী উচ্চ পৰ্যায়ৰ বিষয়াৰ সৈতে যেতিয়া মই কথা বতৰা ৰত হৈ থাকোঁ তেতিয়া দেখোন আপোনালোকৰ সামান্য বিষয়াজনে মোৰ সেই কথাখিনি আপোনাৰ সময় কৈ নহ'ব ল'ৰা ছাৰ মিষ্টাৰ কাকতি সময়বোৰ অভাৱ নষ্ট নকৰিব মোক মোৰ সিদ্ধান্ত ল'বলৈ দিয়া সিদ্ধান্ত
তোমার স্মৃতি বুকুত হজতনে রাখি মই যাম দূরলৈ বহু দূরলৈ যত কোনেও দেখা নাপাব তুমি এবৰ কি পলাপ বকি আছা তুমি আতৰি যোৱা মুক মোৰ মতে কৰিবলৈ দিয়া তার মানে তুমি মোৰ কথা নুহুনা মোৰ কাৰুৰে কথা শুনাৰ ইচ্ছা নাই কাৰুৰে কথা জৰি শুনিবলৈ ইচ্ছা নাই জি কৰা কৈ থাকা মই যাও তোমাৰ প্ৰতি মোৰ প্ৰেম সদায় একেই পাৰিলে ৰঞ্জিত থা কাকতি প্ৰতি লবা মই আহিলো অপৰাজিতা তুমি এবাৰ কি কৰিবলৈ ওলাইছিলা তুমি মোক কৰিবলৈ নিদিলা কিয় মোৰ দৰে কলংকিতা এজনী জীয়াই থাকি এই সমাজখন কলংকিত কৰাৰ ইচ্ছা মোৰ নাই তুমি কলংকিতা নহয় অপৰাজিতা তুমি ফুলৰ দৰে পবিত্ৰ তোমাৰ সুগন্ধিয়ে হাজাৰ হাজাৰ মানুহৰ পৰাণ জুৰাই তোমাৰ অপবিত্ৰ দেহত পবিত্ৰতাৰ ৰং সানি মই তোমাক আজি এটা নতুন জীৱন দিম আজিৰ পৰা তুমি মোৰ আৰু মই তোমাক তই বুজ ময়ো বুজিম দুয়োৱে দুয়োতে সুখী হম তোক বিচাৰি লৈ আনিম নাফালে আকৌ কান্দিম